ক্ষণেপতি সলনি দেশৰ ৰাজনৈতিক পটভূমি। এবাৰ প্ৰেক্ষাপটত নীতিশ কুমাৰৰ প্ৰসংগ। দপ্তৰ বিতৰণক লৈ অসন্তুষ্ট নেকি নীতিশ কুমাৰ? নাইডুৰ শপত গ্ৰহণত কিয় উপস্থিত নহল নীতিশ কুমাৰ? তাৰ মাজতে বিৰোধী দল আৰজেডিৰ অফাৰ নীতিশ কুমাৰলৈ যে পুৰণি মিত্ৰ আৰজেডিৰ কাষলৈ আহক, এনডিএ প্ৰাপ্য সন্মান দিয়া নাই আপোনাক। ঘূৰিব নেকি নীতিশ কুমাৰৰ মন? পুনৰ বৃদ্ধি পাব নেকি দেশত ৰাজনৈতিক অস্থিৰতা? দপ্তৰ বিতৰণক লৈ অসন্তুষ্ট নেকি নীতিশ কুমাৰ? উপস্থিত নাথাকিল নাইডুৰ শপত গ্ৰহণত। নমস্কাৰ, আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস। পুনৰবাৰ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী হ'ল চন্দ্ৰবাবু নাইডু। 12 জুনত অৰ্থাৎ আজি মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে চন্দ্ৰবাবু নাইডুৱে। এই অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ, দক্ষিণৰ ছুপাৰষ্টাৰ ৰজনীকান্ত আৰু চিৰঞ্জীৱীয়েও অংশগ্ৰহণ কৰে। অংশগ্ৰহণ কৰে এনডিএৰ আৰু বহু তথা বৃহৎ সংখ্যক নেতাই। পিছে 2024 চনৰ লোকসভা নিৰ্বাচনৰ ফলাফলৰ পাছত নাইডুৰ সৈতে কিংমেকাৰৰ ভূমিকা পালন কৰা নীতিশ কুমাৰ লক্ষণীয়ভাৱে আজিৰ শপত গ্ৰহণ অনুষ্ঠানত অনুপস্থিত থাকে। বিহাৰৰ মুখ্যমন্ত্ৰীগৰাকীৰ এই অনুপস্থিতিয়ে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। এই বিষয়টোক লৈ জল্পনা কল্পনা অধিক বৃদ্ধি কৰিলে বিহাৰৰ বিৰোধী দল আৰজেডিয়ে। চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত নীতিশ কুমাৰে অংশগ্ৰহণ নকৰাৰ সন্দৰ্ভত আৰজেডিৰ মুখপাত্ৰ আজাদ আহমেদে কয় যে এয়া তেওঁৰ ব্যক্তিগত সিদ্ধান্ত, কিন্তু এনডিএৰ ভিতৰত যে সকলো ঠিকেই চলি থকা নাই সেয়া অতি স্পষ্ট। তেওঁ পুনৰ কয় যে 2024 চনৰ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পূৰ্বেও তেজস্বী যাদৱে এই ধৰণৰ ফলাফলৰ ভৱিষ্যৎবাণী কৰিছিল। ইফালে কংগ্ৰেছৰ মুখপাত্ৰ জ্ঞান ৰঞ্জনেও এই সন্দৰ্ভত মন্তব্য কৰি কয় যে মন্ত্ৰীসভা গঠনৰ সময়ত বিভাগসমূহৰ সঠিক বিতৰণ নোহোৱাৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হৈছে। জ্ঞানৰঞ্জনে লগতে কয় যে বিভাগীয় দপ্তৰ আবণ্টনৰ সময়ত বিহাৰক একাষৰীয়া কৰাৰ পাছত সকলোৰে দৃষ্টি নীতিশ কুমাৰৰ ওপৰত আছিল। আমি জনাইছিলোঁ যে এনেকুৱা হ'ব, কিন্তু ইমান সোনকালে হ'ব বুলি আমি কেতিয়াও ভবা নাছিলোঁ। NDA বেছিদিন ক্ষমতাত নাথাকিব, এই মন্তব্য জ্ঞানৰঞ্জনৰ। তেওঁ কংগ্ৰেছৰ মুখপাত্ৰ। নাইডুৰ শপত গ্ৰহণৰ সন্দৰ্ভত মন্তব্য কৰি বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ গুৰুপ্ৰকাশে বিৰোধীক অৱশ্যে এতিয়া লক্ষ্য কৰি লৈছে। নীতিশ কুমাৰৰ অনুপস্থিতিৰ বিষয়ে তেওঁ দাবী কৰে যে হয়তো আন কিছু প্ৰতিশ্ৰুতিৰ বাবেহে তেওঁ এই সিদ্ধান্ত ল'লে। নীতিশ কুমাৰ পাটনাত থকাৰ সিদ্ধান্তক ভুল ব্যাখ্যা নকৰিবলৈ সংবাদ মাধ্যমক সকীয়াই দিয়ে বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ গুৰুপ্ৰকাশে। ইফালে নীতিশ কুমাৰ NDAৰ অংশীদাৰ হোৱাৰ পাছৰে পৰা তেওঁৰ পুৰণি মিত্ৰ RJDয়ে পুনৰ তেওঁক উভতি যোৱাৰ কথা কৈছে। RJDৰ মতে NDA চৰকাৰত নীতিশ কুমাৰে প্ৰাপ্য সন্মান পোৱা নাই। বিহাৰৰ পৰা JDUক 2টা মন্ত্ৰীপদ দিছে। দলৰ প্ৰাক্তন সভাপতি লালন সিঙক কেবিনেট মন্ত্ৰী আৰু প্ৰাক্তন মুখ্যমন্ত্ৰী কৰ্পূৰী ঠাকুৰৰ পুত্ৰ ৰামনাথ ঠাকুৰক ৰাজ্যিক মন্ত্ৰী হিচাপে নিযুক্তি দিয়া হৈছে। আজি চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে অংশগ্ৰহণ কৰাৰ কথা আছিল। অৱশ্যে পৰিকল্পনা শেষ মুহূৰ্তত পৰিৱৰ্তন হোৱাৰ বাবে তেওঁ অনুষ্ঠানত উপস্থিত নাথাকিল। শপত গ্ৰহণ অনুষ্ঠানত নীতিশ কুমাৰ উপস্থিত নথকা কথাটোৱে পুনৰ এবাৰ ৰাজনৈতিক মহলত আলোড়নৰ সৃষ্টি কৰিছে। একেদৰে শাসক বিৰোধীৰ মাজত বিষয়টোৱে লাভ কৰিছে ব্যাপক চৰ্চা, আৰু এনেদৰেই এতিয়া শাসক বিৰোধীৰ মাজত চলি আছে তীব্ৰ বাক বিতণ্ডা। সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে যে দপ্তৰী বিতৰণক লৈ অসন্তুষ্ট হৈ পৰিছে নেকি নীতিশ কুমাৰ? নাইডুৰ শপত গ্ৰহণত নীতিশ কুমাৰ কিয় উপস্থিত নাথাকিল এই সন্দৰ্ভত এনেদৰে অব্যাহত আছে জল্পনা কল্পনা, আৰু তাকে কেন্দ্ৰ কৰি আজি আমি আগবঢ়ালোঁ প্ৰাগ ফোকাসৰ আজিৰ প্ৰতিবেদন। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।